নমস্কাৰ প্ৰতিগৰাকী সেউজপ্ৰেমী বন্ধু বান্ধৱীকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি মই মোৰ নিজৰ বাগিচাৰ ভিডিঅ' লৈ আহিছোঁ বিক্ৰী ভিডিঅ' বাৰু নাই অনা এইজোপা কেলেডিয়াম মই নতুনকৈ সংগ্ৰহ কৰিছোঁ সেইকাৰণে অকণমান পাতখিলা মুজুঙা মাৰি থকা দেখিছেই আপোনালোকে মই নতুনকৈ আনি টাব এটাত ৰুই দিলোঁ তাৰপাছতে এইজোপা ওলালে এজোপা ওলোৱা নাছিলে এতিয়া একদম বৰ দেৰিকৈ ওলাইছে এইজোপা আৰু এইজোপা একেটা প্ৰজাতি নে বেলেগ প্ৰজাতি মই অকণমান কনফিউজনত থকাৰ কাৰণে দুয়োটা মোৰ লগতে ৰাখি থৈছোঁ এইটো আজি মই ৰিপৰ্ট কৰিলোঁ তাৰপাছতে এইজোপাও এতিয়া বৰ ধুনীয়া হৈছে ৰংটো দেখিবলৈ প্ৰত্যেকজোপা কেলেডিয়ামেই দেই এই সময়খিনিত ইমান ধুনীয়া হয় আৰু ইহঁতৰ এতিয়া গ্ৰ'য়িং পিৰিয়ড ষ্টাৰ্ট হৈছেহে আজি এতিয়া কিমান দিন ৰ'দ দিয়াৰ পিছত আজি বৰষুণৰ বতৰ এইটো মিছ মুফেটো তাৰপাছতে আৰু কেলেডিয়ামবিলাকৰ এটা কথা কি জানেনে মেচিয়ৰ পাতটোৰ লগত সৰু পুলিটোৰ ৰংটো নিমিলে কিন্তু যিমানে মেচিয়ৰ হ'ব সিহঁতি সিমানে সিহঁতৰ ৰংবোৰ পৰিষ্কাৰ হৈ ওলায় এইটো ট্ৰাইকালাৰ কেলেডিয়াম সেইটোও মই ৰিপৰ্ট কৰিলোঁ ৰিপৰ্টিঙৰ কাম আজি কৰিছোঁ অলপ যিহেতু আজি সোমবাৰ আৰু ৰাতিপুৱাৰে পৰা বতৰটো ঠাণ্ডা বুলি নকওঁ বতৰটো ঠাণ্ডা ৰ'দ নাই কিন্তু মানে অকণমান ভকভকীয়া গৰম এটা উঠি আছে বাৰু তথাপি মোৰ পেকিংখিনি থাকে কুৰিয়াৰ যিখিনি পেকিং সেই পেকিংখিনি মই কৰিলোঁ কৰি পেলাই আজৰি হৈ মই বোলো নহয় আজি মই কেলেডিয়াম অলপমান ৰিপৰ্ট কৰোঁ এজোপাও মই ৰিপৰ্ট কৰিলোঁ এজোপাও যথেষ্ট ডাঙৰ হৈ গৈছিলে আৰু কেলেডিয়ামে আচলতে প্ৰচুৰ পৰিমাণে সাৰ বিচাৰে সাৰ মানে কি আৰু ধৰক ৰুওঁতেই যদি আমি ধুনীয়াকৈ কেঁচু সাৰ বা গোবৰ সাৰ দি দিওঁ তেতিয়াহ'লে আৰু ইহঁতক বাৰে বাৰে ফাৰ্টিলাইজ মানে কৰি নাথাকিলেও হয় এইজোপা চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ আৰু সেইকাৰণে আজি যিহেতু মই বাগিচাখনত মোৰ নিজৰ ফুলখিনিত মই অকণমান সময় দিছোঁ মানে ইহঁতৰ লগতে আছোঁ দেই দিনটো মানে বাহিৰত থকাৰ নিচিনাই হৈছে মোৰ গতিকে বোলো নহয় আপোনালোককো ভিডিঅ' এটা কৰি দেখুৱাওঁ যিহেতু মোৰ নিজৰ প্লাণ্টছখিনি আজিকালি দেখুওৱা ইমান হোৱাই নাই নহয়নে এইজোপা পিংকজোপা এইজোপাও মই ৰিপৰ্ট কৰিলোঁ ইয়াৰ দুটা পুলিও ওলালে পুলি দুটা মই বিক্ৰীৰ কাৰণে মানে ছাইড কৰি থ'লোঁ এইজোপা এঞ্জেল উইঙৰ মই দুটা টাব ৰাখিছোঁ দুটা টাবেই বৰ ধুনীয়া হৈছে তাৰ লগতে আকৌ ব্লেক ভেলভেট সেই এল'কেচিয়া পুলিটো ওলাইছে তাৰপাছতে এইটো চাওক অকণমানি পুনি অকণমান দিছিলে মোক বৌ এগৰাকীয়ে তাতে আকৌ সেই গ্লাছৰ বাউলটোতে ইমান ধুনীয়া হৈছে মই মানে অকণমান প্লাষ্টিকৰ বহলা হ'ল হেৰি এটা আনি তাত ৰাখিম বুলি ভাবিছোঁ গতিকে এইখিনিয়ে আৰু ব্যস্ততা তাৰ বাহিৰেনো কি ব্যস্ততা থাকিব এইজোপাও বৰ ধুনীয়া হৈছে এইজোপা নতুনকৈ ওলালে এতিয়া বহুত দিন হৈছিলে ওলোৱা নাছিলে এতিয়া ওলাইছে বাৰু তাৰপাছতে এইফালেও সোমাই আছে দেই ভিতৰৰ ফালে বহুতখিনি প্লাণ্টছ সোমাই আছে মোৰ আচলতে থ'বলৈ অকণমান অসুবিধা হৈছে প্লাণ্টছ যথেষ্টখিনি মোৰ নিজৰ কালেকশ্যনো যথেষ্টখিনি হৈ গৈছে তাৰপাছতে ইয়াততো হেংগিং মোৰ টাবখিনিয়ে আছে এইখিনিত পানী দিবলৈও অকণমান দিগদাৰ হয় গতিকে মানে মই নতুন প্লাণ্টছ ল'বলৈ ইচ্ছা থকাৰ স্বত্তেও মই ল'ব পৰা নাই তাৰপাছতে এটা দেখুৱাওঁ চাওক এইজোপা যোৱা বছৰ লওঁতে দেখুৱাইছিলোঁ যে এজোপা বিগনীয়া মাকুলাটা বৰ মৰম লগা হৈছে ইয়াৰ বেক ছাইডৰ পাতটো বৰ ধুনীয়া কাটিং বনাব পৰা হৈছেগৈ বাৰু কাটিং বনালে আপোনালোকৰ কোনোৱে যদি ল'বলৈ বিচাৰে ল'ব পাৰিব আৰু মোৰ এগ্লনিমাখিনি আছিলে যে এইখিনিত এগ্লনিমা এতিয়া দুই এটা টাব আছে কিছুমানটো অকণমান বেয়াও হৈছে যিখিনি একদম ভাল হৈ আছে ফ্ৰেছ হৈ আছে মই সেইখিনি বাৰান্দালৈ ভৰাই দিলোঁ আৰু যিখিনি মোৰ বাৰান্দাত থকা ডাঙৰ ডাঙৰ ফাইলডেণ্ড্ৰনৰ টাব আছিল সেইখিনি মই বাহিৰলৈ উলিয়াই দিলোঁ এইজোপা এতিয়া চাওক ইমান মৰম লগা হৈছে এইজোপা আচলতে গৰম পালেহে ভাল হয় তাৰ লগতে আৰু এটা ভেৰাইটি আছে একে মানে প্ৰজাতি এইজোপাও এতিয়া বৰ ধুনীয়া হৈছে খালি নামকেইটা ইমান টান নহয় মোৰ মুখত নুফুটে সেইকাৰণে মই নাই কোৱা তাৰপাছতে এনেকৈয়ে মোৰ ফাৰ্ণ বিগনীয়া তাৰপিছত কেলেথিয়া ফাইলডেণ্ড্ৰন কেলেডিয়ামখিনি ফ্ৰণ্টত ৰাখিছোঁ এনেকৈয়ে মানে চাৰিওফালে প্লাণ্টছখিনি মই থ'বলৈ চেষ্টা কৰিছোঁ তাৰ মাজে মাজে পখিলা এটিও উৰি ফুৰিছে পখিলাটো যেনি গৈছে ময়ো সেই তেনিয়ে গৈছোঁ মানে পখিলাক যিমানখিনিলৈকে পাৰোঁ ভিডিঅ'ত অকণমান কেপচাৰ কৰিবলৈ চেষ্টা কৰিলোঁ তাৰপাছতে এইটো ক্ৰটনটো এইখিনিতে আছে মোৰ ইমান বেছি ৰ'দ পাই বেচেৰাহঁতে আজি বৰ ভাল পাইছে দেই এইখিনিতো আপোনালোকে দেখেই এইটো মোৰ পিংক লেডি পটটো এইটো চাওক যিফালে ৰ'দটো বেছিকৈ পায় সেইফালে বহুত বাঢ়িছে আৰু বেক ছাইডটোত ৰ'দ নাপায় যে সেইকাৰণে সেইফালে নাই বঢ়া গতিকে পিংক লেডিয়ে ৰ'দ বিচাৰে কালাৰ মেইনটেইন হ'বৰ কাৰণেও লগতে মানে বাঢ়িবৰ কাৰণেও আৰু এইখিনিতো আপোনালোকৰ চিৰ পৰিচিত প্লাণ্টছ মোৰ ওচৰত থকা এইটো ড্ৰেচিনা ইয়াৰ ৰংটো ইমান মৰম লগা হৈছে ইয়াৰ আগৰ ভিডিঅ'টোত দেখুৱালোঁ আপোনালোকক কিন্তু ড্ৰেচিনাটোৰ বিষয়ে ক'বলৈ নহ'লেই সেইটো এটা বৰ ধুনীয়া প্ৰজাতি এই চিংগনিয়ামটো আমি এনেই পাত্তাই নিদিওঁ কিন্তু
এতিয়া কিমান ধুনীয়া হৈছে চাওকচোন এপল ক্ৰটনটো এতিয়া ধুনীয়া হৈছে মুঠতে এতিয়া এই প্লান্টছখিনি বৰ ধুনীয়া হৈছে খালি এটাই সমস্যা হয় ৰ'দৰ কাৰণে আজি যিহেতু ৰ'দ নাই সেইকাৰণে একদম চোতালখনত খুব ধুনীয়াকৈ খোজকাঢ়ি ফুৰিছোঁ মই হাইড্ৰেঞ্জিয়া এবাৰ মোৰ ভাগ্যত ফুলিলেগে নহ'লে হাইড্ৰেঞ্জিয়া মানে মোৰ ওচৰত আহি পায়হে অহাৰ পিছতে ঠাণ্ডা আহে ঠাণ্ডা অহাৰ লগে লগে মোৰ মানে প্লান্টটো শুকাই যায় গতিকে এবাৰ ফুলিলে এইটো হিলো বিউটি কেলেডিয়াম তাৰপিছত এইটো আৰ্ডিচিয়া ফুল লাগিছে তাত গুটি হ'ব গুটিখিনি লাহেকৈ ৰঙা হৈ পৰিব এইখিনি কেলেথিয়া তাৰ মাজতে সৌজোপা ইম্পেশ্যনো ফুলিছে তাৰপাছত নয়নতৰা বগা নয়নতৰা দুজোপা ফুলি আছে এইটো য়েল্ল' ফিউজন কেলেথিয়া এনেকৈ কৰি পেলাই গোটেই মানে বাগিচাখন মই ৰাখিবলৈ চেষ্টা কৰিছোঁ ষ্টেণ্ড দুডালমান বনোৱাব লাগিব বাৰু এতিয়া পটককেতো বনাওঁ বুলি ক'লে বনাব নোৱাৰি অকণমান খৰচীও হয় সেইকাৰণে ভাবিছোঁ আৰু লাহে ধীৰে বনাম বুলি এই এন্থুৰিয়ামখিনি মই বাহিৰলৈ উলিয়াই দিলোঁ দেখিছেনে এইজোপা পেডাটৰিত এটা মই অকণমান ঝুম কৰি দেখাওঁ ৰ'ব এইজোপা পাতটো চাওক একদম কোমলকৈ ওলোৱা পাতটো এইটো ইমান ধুনীয়া লাগে দেখিবলৈ আৰু ইমান ওখ ওখ প্লান্টছখিনি যদি মোৰ বাৰান্দাত থাকে দিগদাৰো হয় তাৰ পাছতে মই আজি 3টা কেলেডিয়ামৰ পট দাঙি নিছিলোঁ যোৱা বছৰ লৈ থোৱা পটকেইটা বোলো চেঞ্জ কৰি দিওঁ তেনেকুৱাতে ৰাস্তাত শুনিলোঁ টাপ বুলি চিঞৰিছে মানে প্লান্টকেইটা তাতে থৈ মই গৈ দেখিছোঁ ইমান ধুনীয়া ধুনীয়া এনেকুৱা মাটিৰ টাব লৈ আহিছে টেৰাকটা টাব মানে অকণমান ডিজাইনটো বেলেগ আৰু এনেকুৱা অকণমান ষ্টাইলিছ মাটিৰ টাব মোৰ ওচৰত নাছিলে অকণমান বয়সস্থ ককা এজনে ঠেলা এখনতে ঠেলি লৈ আহিছে দেখি কিবা এটা ভাল লাগি গ'ল তেওঁৰ লগত অকণমান সময় ৰৈ এনেই আৰু ইটো সিটো কথা মানে চুপতি মাৰিলোঁ আৰু ভালো লাগে ন তেনেকুৱা লোকসকলৰ লগত কথা পাতি টাবখিনি তেওঁ লৈ আহিছে যিহেতু তাৰপাছতে বোলো নহয় মই এই 3টা ৰাখি থওঁ আছিলে আৰু বেলেগো আছিলে কিন্তু মই মানে এতিয়া মোৰ টাব এনেও আছেই বহুতখিনি টাব মোৰ আছে তথাপি মই এই 3টা আজি কেলেডিয়ামকেইটা ৰুবলৈ একদম মানে পটকেইটা দাঙি নিছোঁ আৰু তেনেকুৱাতে তেওঁ টাবখিনি লৈ আহিছে আচলতে সেইটোৱে ভাল লগা আচলতে এই কেলেডিয়ামকেইটা এই পটকেইটাতে ৰুব লগা আছিলে সেইকাৰণে চাগে তেওঁ সেইটো সময়তে ওলাইছে আহি পেলাই গতিকে মই এতিয়া এইখিনি তলত ৰাখিবলৈ বেয়া পাইছোঁ তলত মানে বৰষুণ দিলে আকৌ লেতেৰা হৈ যাব নহয় সেইকাৰণে ভাবিছোঁ ওপৰত অকণমান জেগা উলিয়াই পেলাই এইখিনিতে থওঁ ধৰে নে নধৰে নাজানো বাৰু 3টা টাব এইখিনিত থ'ব পৰা হ'বনে নহয় নাজানো কিন্তু মই এইখিনিতে থ'বলৈ চেষ্টা কৰিম ঠেলি হেঁচি হ'লেও থ'বই লাগিব কাৰণ এইকেইটা মই পকাত থ'ব নোৱাৰোঁ নহয় পকাত থোৱাৰ লগে লগে বৰষুণ দিলে একদম অৱস্থা নাইকিয়া কৰি পেলাব ওপৰতে থ'ম ৰ'ব মই টাবকেইটা ধুনীয়াকৈ জেগা উলিয়াই ৰাখি লওঁ তাৰপাছত আপোনালোকক দেখুৱাই আছোঁ ৰ'ব এইয়া 3টা টাব মই এইখিনিত ধুনীয়াকৈ থলোঁ তাৰপাছতে আৰু কিবাকিবি পট সেইখিনিত দিম বাৰু এতিয়া মাত্ৰ আপোনালোকক দেখুৱাবৰ কাৰণে পটককৈ থলোঁ থৈ পেলাই ভিডিঅ'টো কৰি ল'লোঁ গতিকে আজিৰ ভিডিঅ'টো আছিলে মোৰ বাগিচাৰ পৰা মোৰ প্লান্টছখিনি কেনেকুৱা লাগিছে আপোনালোকে মন্তব্যত জনাব বুলি আশা কৰিলোঁ ইয়াৰ পৰৱৰ্তী যিটো ভিডিঅ' সেই ভিডিঅ'টো মই বিক্ৰী ভিডিঅ' লৈ আহিম আৰু আপোনালোকে মন্তব্যত জনাবচোন বিক্ৰী ভিডিঅ' দিলে আপোনালোকে অকণমান বেয়া পায় নেকি বাৰু যদি বেয়া পায় মই নিদিওঁ কিন্তু মানে সকলোৰে সুবিধা হওক বুলিয়ে মই বিক্ৰী ভিডিঅ' দিওঁ যিহেতু মই সেইটো কাম কৰিয়েই নিজকে স্বাৱলম্বী কৰিছোঁ প্লান্টছৰ জৰিয়তে সেউজীয়া যিহেতু আমি সকলোৱে ভাল পাওঁ গতিকে আজিলৈ আহিছোঁ ধন্যবাদ সকলো ভালে থাকক আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে পুনৰবাৰ ধন্যবাদ